নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি 10 নৱেম্বৰ, অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো ৰাজ্যবাসীৰ কাৰণে কেইটামান ডাঙৰ খবৰ। গুৱাহাটীত কালি দিন দুপৰতে এক ডকাইতি কাণ্ড সংঘটিত হৈছে। আমি জনাই আছো সেই ডাঙৰ খবৰটো, গুৱাহাটীত দিন দুপৰতে এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। পিষ্টল দেখুৱাই শিকয়ত্ৰীৰ ডিঙিৰ পৰা কাঢ়ি লৈ গৈছে খুনৰ চেইন। ৰাজ্যৰ ৰাজধানী গুৱাহাটীক দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে দিন ডকাইতিৰ ঘটনা। প্ৰতিদিনে যেন মহানগৰীৰ ভিন্ন প্ৰান্তত সংঘটিত হৈছে দিন ডকাইতিৰ ঘটনা। দিশপুৰ আৰক্ষীৰ ডকাইতিৰ বিৰুদ্ধে অভিযান অব্যাহত থাকোঁতেই পুনৰ মহানগৰীত সংঘটিত হৈছে দিন ডকাইতিৰ আন এক ভয়ংকৰ ঘটনা। এইবাৰ জালুকবাৰীৰ তেতেলিয়াৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। মূৰত পিষ্টল লগাই দুই দুৰ্বৃত্তই যুৱতীৰ পৰা কাঢ়ি লৈ গৈছে এডাল খুনৰ চেইন। ভুক্তভোগী মহিলাগৰাকী আৰ্য নাৰ্ছিং কলেজৰ শিক্ষয়িত্ৰী মনালী দেৱী বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে হেলমেট পৰিধান কৰি বাইকত আহিছিল দুই দুৰ্বৃত্ত আৰু মনালী দেৱীয়ে গাড়ীৰ বাবে ৰখি থকা অৱস্থাতে সংঘটিত হৈছে এই লোমহৰ্ষক ডকাইতি কাণ্ড। ভুক্তভোগী মনালী দেৱীয়ে বৰ্তমান জালুকবাৰী আৰক্ষী চকীত এখন এজাহাৰো দাখিল কৰিছে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে গুৱাহাটীত ছুপাৰ মাৰ্কেট আৰু গুৱাহাটী ক্লাবত এই ধৰণৰ অনুৰূপ ঘটনা সংঘটিত হৈছিল। বাৰম্বাৰ এই ধৰণৰ ঘটনা সংঘটিত হৈ থকাৰ পিছতো আৰক্ষীয়ে ইয়াৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰাত এতিয়া ক্ষুব্ধ হৈ পৰিছে মহানগৰবাসী। পৰৱৰ্তী আন এটা খবৰ হৈছে আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ডক লৈ এটা বিশেষ নিৰ্দেশনা আহি পৰিছে। কিন্তু এ পি ডি চি এলৰ তৰফৰ পৰা এটা বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে। এ পি ডি চি এলৰ পৰ্টেলত আপডেট কৰিব লাগিব আপোনাৰ আধাৰ নম্বৰ আৰু ই পি আই চি নম্বৰ। সকলো গ্ৰাহকলৈ এ পি ডি চি এলৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে। 31 ডিচেম্বৰৰ ভিতৰত আধাৰ নম্বৰ ই পি আই চি আপডেট কৰাৰ আহ্বান জনোৱা হৈছে। কিয়নো নতুন বিদ্যুৎ সংযোগৰ বাবে আবেদন কৰা ব্যক্তিয়ে আধাৰ নম্বৰ ই পি আই চি প্ৰদান কৰাটো বাধ্যতামূলক। কেনেকৈ এ পি ডি চি এলৰ পৰ্টেলত আপুনি সেই তথ্যবোৰ আপডেট কৰিব তাৰ তথ্য জনাই আছোঁ। www.apdcl.org আপুনি এই লিংকটোত প্ৰথমে লগ ইন কৰক আৰু তাৰপিছত পঞ্জীয়নভুক্ত মোবাইল নম্বৰ টাইপ কৰক আৰু চেণ্ড অ' টি পিত ক্লিক কৰক। লগে লগে পঞ্জীয়নভুক্ত মোবাইল নম্বৰত লাভ কৰিব এটা অ' টি পি আৰু অ' টি পি টাইপ কৰাৰ লগে লগে লগ ইন হৈ পৰিব। উপভোক্তাৰ নম্বৰটো বাছি লৈ আধাৰ নম্বৰ আৰু ই পি আই চি টাইপ কৰিব লাগিব আৰু আপডেট বুটামটোত ক্লিক কৰি তথ্যসমূহ ছেভ কৰি থ'ব লাগিব। পৰৱৰ্তী খবৰটো হৈছে এইবাৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়াললৈ অসম চৰকাৰৰ তৰফৰ পৰা 5 লাখ টকা দিয়া হ'ব। 5 লাখ টকাৰ স্বাস্থ্য বীমা লাভ কৰিব দৰিদ্ৰ পৰিয়ালে। এই বীমাৰ জৰিয়তে ৰাজ্যৰ লগতে ৰাজ্যৰ বাহিৰতো কৰিব পাৰিব আপুনি চিকিৎসা। এই চিকিৎসা সেৱাৰ বাবে অসম চৰকাৰৰ তৰফৰ পৰা 5 লাখ টকা দিয়া হ'ব আৰু 1 জানুৱাৰী 2023ৰ পৰা লাভ কৰিব 5 লাখ টকাৰ স্বাস্থ্য বীমা। ৰেচন কাৰ্ড থকাৰ প্ৰতিটো পৰিয়ালে লাভ কৰিব এই ধন। পৰৱৰ্তী আন এটা ঘোষণা কৰিছে ৰাজ্যবাসীৰ জ্ঞাতাৰ্থে হিমন্ত বিশ্ব শৰ্মাই কৈছে 9 লাখ পৰিয়ালক নতুনকৈ দিয়া হ'ব অৰুণোদয় আঁচনি। নতুনকৈ 52 লাখ পৰিয়ালক নতুনকৈ দিয়া হ'ব ৰেচন কাৰ্ড।